এইটোৱে ফোন কৰিলে যে, হেল্ল'। এই এনেই বহি আছো, মন চনবোৰ ভাল লগা নাই। মই আজি লগ কৰিব যাম, ওলাই আহিবি। মই আজি তোক কেনেকে লগ কৰো বাৰু? ঘৰত চব আছে গম পাও নে? ৰজা আছে, ৰজা ৰজা দামীও আছে। সি কোন ৰজানে? কেনেকে লগ কৰিম বাৰু? তই বুজি নাপাও কেলে বাৰু? মুঠতে মই নাজানো, তই যদি আজি ওলাই নহয় আজি তোৰ লগত বেকাৰ হ'ব দে। কাটিয়ে দিলে চাই, এইটোৱে কেনেকে লগ কৰো বাৰু? কিবা এটা কৈ যাব লাগিব ৰ। আমাৰ মৌ বাহৰ ৰজাৰাণীয়ে দেখিলে থৈয়ে দিব মোক আজি। ঐ ছোৱালী, ভিতৰতে সোমাই সোমাই সেইডালকে টিপি থাক, সেইডালকে টিপি থাক। তোৰ কাম নাই যে, অকল সেইডাল সেইডাল, অকল এইডালহে চলি পালি। এইজনীয়ে ইমান দেৰি কৈছে, ৰ বাপেকে ঘৰ ওচৰলৈকে যাওঁ। এইজনী ইমান টাইম কৈছে। এইটোনো কোন আকৌ পদূলি মুখত আহি যে লিংলাং কৰি আছে? সি সুধিয়ে চাংগচোন কোনো এইডাল। ঐ ল'ৰা, তই কৰো আমাৰ যে আহি পদূলি মুখত যে লিংলাং কৰি আছহি? অঁ, মই লগত হ'লে আহিছিলো। তই যি ঘৰলৈ যে আহিছিলি, সেই ল'ৰাটোনো নাম কি? অঁ, শ্যাম ঘৰ। নাই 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 নাই, আমাৰ ইয়াত শ্যাম ত্যাম নাই। অঁ, মোৰহে ভুল হ'ল, তেতিয়াহ'লে যাওঁ দেই আদা। এই কুকুৰ পোৱালি, তই কোনটো এংগুলৰ পৰা মোক আইতা বুলিছ হা? ইমান হেণ্ডচম মানুহজনীক তই আকৌ আইতা বুলি ক'বলৈ আহিছ? আহিবি তই আমাৰ পদূলি মুখত লিংলাং কৰিবলৈ, তোক এইবাৰ পতা পিচি পেলাম মই। আহিবি তই। হেল্ল' এই জহনী মৰা, ক'ত আছ? মই ঘৰৰ পৰা ওলাই যাব পৰা নাই, তই কি কথা ক'বলৈ আহিছ মোক হে? অহ, ফোন কাট, মই গৈছো, ৰ ৰ। ঐ ছোৱালী, কি এইবোৰ অঙি ভঙি দেখুৱাই আছে ও? তোৰ কথা আৰু মই নেজানো নে? তই এইযোৰ কাপোৰ পিন্ধি ক'ত মৰিবলৈ যাৱ? এই হেৰি, ৰিলছ এটা বনাবলৈ ল'ম বুলি ভাবিছিলোঁ, ওলালিহি নহয় টেপেৰকে মাত খা মাতি। ৰিলছ বনা, ময়ো চাওঁচোন। চাওঁ, বনাচোন বনা, ময়ো এনেকুৱা এনেকুৱা কৰি দিওঁ। এই যাচোন, যা যা তই যা যা। কেলে যাম, কেলে যাম? এইটো উলিয়াচোন, কি কয় সেইটো, পতিলি কমলি, এইটো কেনেকৈ কেনেকৈ নাচি দিম। হেৰি, এইবোৰ সময় চময় নাই এনেই। উলিয়া উলিয়া, চাওঁ। গ'ল, এতিয়া যোৱাহে কথা দেই। এই আজি মোৰ লক্ষণ ভাল দেখা নাই। অলপ আগতে আমাৰ পদূলি মুখত এটাই পুলুক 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 কৰি আছিলেহি, আকৌ এও আকৌ ইমান ধুনীয়া কাপোৰ পিন্ধি গৈছে। নাই নাই, এই আজি নিশ্চয় কিবা এটা অঘটন ঘটাবই ঘটাবই। ৰ বাপেকে, ময়ো যাম আজি পিছে পিছে। ওই ঐ, ক'ত আছ? তিনিআলি মোৰ যে দলংখন, সেইডোখৰ ৰখি থাক, মই গৈ আছো। এতিয়া জহনী মৰাটো নাই, ইমান জলদি আহিছো মই। ঐ কুকুৰ পোৱালি, কুকুৰ পোৱালি, এতিয়া নাই হাজে তই দলংঘত কোনো দেও মনিছাতা নাই, অকলে অকলে মোক মাৰিবলৈ খুজিছ তই? হে, সোনকালে আহ জহনী মৰা, এতিয়া নিজে দেই কৰিবি। ঐ, বহুত টাইম ৰলা নেকি জহনী মৰা? বহুত টাইম ৰলা নি সুধিবলৈ আহিছ? কাটোচকে মাৰি দিম আকৌ, বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড নাচাম আকৌ মই। অঁ, ইমান দেৰি কৈছ, ইমান ভয়ে ভয়ে আহিছো, বেকআপ দি আহিম হেনো। তোমাৰ মায়ে আজি পাইছিলে নহয় মোক? কথা ক'বলৈ আহিছে এতিয়া, পাইছিলে নহয় মোক, যাবি বাপেও মোলৈ আৰু। দেৰি কৰি আছিলা আকৌ, মই সেইখিনি গ'লোগৈ। হেৰি আছা, মই নেজানো বুলি ভাবিছ হে? মই গম পাইছোঁ নহয়, মই যিটো ভাবিম সেইটো হয়েই। এই ল'ৰা লগ কৰিবলৈ আহিছে, তেজ খোৱাকেইটা ৰ বাপেকেনে। কক কেলে মাতিছিলি নহ'লে মা? সেইজনী মা আহিলে চা, পলা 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 পলা, এইফালে গ'লে সেই মা মুখা গুৰিতে যাব। হেয়া, মই গম পাইছিলোৱেই, অথনি আমাৰ পদূলি মুখত থকা ল'ৰাটোৱেই হয়। অ' এক মানে লগ ধৰিবলৈ গৈছিলে, এতিয়া ক'ত যাবি ৰহ বাপেকেনে? Oh,
এতিয়া পলাবলৈ আহিছ লগ পাব লাগিলে দুইটাকে এনেকুৱা ঠেকে চিম এনেকুৱা ঠেকে চিম একেলগে গুৱে মুতে একদম বাহি হৈ যাব গমেই নাপাবি ক'ত গ'লগৈ এইকেইটা এইজনী মোৰ কলিজাজনী নেকি অ' ইমান অশান্তি থাকিব নালাগে বুজি চালৈ যাওঁগৈ বোলা আজি যাম বুলি আহিছোঁ মই তোমালৈ সেইকাৰণে আকৌ মনে মনে আহি আছিলোঁ লগ কৰিবলৈ তেনেহ'লে ব'লা আজি লৈয়ে যাওঁ ব'লা মৰিলো আ লগ পালেতো জাহানী মাৰটো বাপে আৰু মই নাছিলে পালোহে কথা যি হয় তোৰ লগত আৰু মই নোৱাৰো আৰু দেই মই যাওঁ